এই মন্দিরটো মই পোন প্রথম আমার যে বিধায়কৰ পুঁজি সেই বিধায়কৰ পুঁজিৰে ইয়াৰ যিখিনি মানে প্ৰাসংগিক কাম শেষ হোৱা নাছিল শেষ কৰিবৰ কাৰণে মই দিছিলোঁ। তো দেখিছোঁ যে 2,50,000 টকাৰে নহয়, আৰু কিছু টকা লাগিব যাতে মন্দিৰটো পূৰ্ণাংগভাৱে আমি ৰাইজৰ ওচৰত আমি দিব পাৰোঁ। সেইবাবেই আজি যিখিনি কাম হৈছে সেইখিনি কামৰ ক্ষেত্ৰত মন্দিৰটো এতিয়া ব্যৱহাৰযোগ্য হৈছে, আৰু কিছু কামৰ প্ৰয়োজন আছে সেইখিনি কাম মই কৰিম। দেখিছে আপোনালোকে ইয়াৰ আন্তঃগাঁথনিবিলাক দুৰ্বল, সেইখিনি কামো আমি কৰিব লাগিব। বিভিন্ন প্ৰকাৰে কামখিনি যদি নকৰোঁ তেতিয়াহ'লে এটা মানে আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এটা সুন্দৰ এটা মন্দিৰ হিচাপে এটা সুন্দৰ স্থান হিচাপে যাতে গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে মোৰ নিজৰো পৰিকল্পনা আছে, আৰু সেইখিনি পৰিকল্পনা মই ৰূপায়ণ কৰিম। নাই, ইতিমধ্যে মই হস্তিৰ পৰা প্ৰায়খিনি পূজা শেষে আৰু 11খনমান আছে, কাৰণ এইটো মোৰ দায়িত্ব। অকল পূজাই নহয়, আমাৰ গুৰু জয়ন্তীটো মই গৈছোঁ, আজি গুৰু জয়ন্তী মই দুটা অনুষ্ঠান অংশগ্ৰহণ কৰিছোঁ। গতিকে যিমান আধ্যাত্মিক অনুষ্ঠান হ'ব সকলো অনুষ্ঠানতে মই যোগদান কৰিম। ভাল লাগিছে যে আমাৰ গোটেই মানে গোটেই সমগ্ৰ চিপাজাৰ আজি আধ্যাত্মিক এটা পৰিৱেশৰ মাজত ডুব গৈ আছে, মাজতে বানপানী ডুব গৈ আছে, এতিয়া আধ্যাত্মিক পৰিৱেশৰ মাজত ডুব গৈ আছে, আৰু এটা সুন্দৰভাৱে আমাৰ যি নেকি উৎসাহমূলক এটা ফেষ্টিভেল যিটো মুড যিটো উৎসৱমুখৰ পৰিৱেশ সেই পৰিৱেশটো আহি পৰিছে। আমাৰ প্ৰায় ষষ্ঠীৰ দিনাখনৰ পৰাই কাৰ্যসূচী চলি আছে। আজি আমাৰ মহাষ্টমী আৰম্ভ হৈছে, মহাষ্টমীত আমাৰ মানে যথেষ্টখিনি মানুহ সমাগম হৈছে আৰু নাম ধৰিছে আয়তীয়ে। গধূলি পৰমানন্দ ৰাজবংশী ডাঙৰীয়াদেৱে আমাৰ ইয়াত এটা অনুদান আগবঢ়াইছিল 2,50,000 টকাৰ, সেইটোৰে আমি যিখিনি কাম কৰিছিলোঁ তাৰ সেইখিনি উদ্বোধনো কৰিলে, চলি আছে আৰু এনেকুৱাকৈ। আজি প্ৰায় 10,000মান মানুহ হৈছে, আৰু মানুহ হ'লে হয়, কিন্তু প্ৰতিকূল বতৰৰ কাৰণে মানুহৰ উপস্থিতি অকণমান হেৰেঙা হৈছে। আৰু কালি আমাৰ আয়তীৰ নাম প্ৰতিযোগিতা আছে দিনৰ 10 বজাৰ পৰা, প্ৰায় 10-12টিমান দলে আমাৰ লগত যোগাযোগ কৰিছে এতিয়ালৈকে। বিশেষ কাৰ্যসূচী আমাৰ কাইলৈ গধূলি আমাৰ এই খান্দাজান অঞ্চলৰ যি 11খন গাঁৱৰ ল'ৰা ছোৱালীয়ে মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰীত 80% নম্বৰ পাইছিল, তেওঁলোকক আমি সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰিছোঁ কালি গধূলি। পূজাখনৰ এইবাৰ 53 বৰ্ষ চলি